সাতজন নিচাশক্ত যুবছাত্রক আটক আরক্ষী। ড্রাগছ মদ ভাঙত আসক্ত হৈ ধ্বংসৰ দিশে গতি কৰিছে মৰিগাঁৱৰ একাংশ নৱপ্ৰজন্মৰ যুৱক। এই নিচাত প্ৰতিদিনে আসক্ত হৈ এক অন্ধকাৰ ভৱিষ্যতৰ দিশে গতি কৰিছে ন ন যুৱক। এই দৃশ্য মৰিগাঁও জিলাৰ চৰাইবাহীত। এফালে চলি আছে লকডাউন, এই লকডাউনৰ মাজতে জিলাখনৰ মিকিৰ ভেটা আৰক্ষীয়ে প্ৰতিদিনে ড্ৰাগছ মদ আৰু ভাঙৰ বিৰুদ্ধে অভিযান চলাই আহিছে যদিও এইকেইজন স্কুলীয়া ছাত্ৰই আৰক্ষীৰ চকুত ধূলি দি দিন দুপৰতে ড্ৰাগছ মদ ভাং আদি সেৱন কৰি সমগ্ৰ অঞ্চলটোতে এক সন্ত্ৰাসৰ সৃষ্টি কৰি আহিছিল। বৃহস্পতিবাৰে এই সাতজনকৈ যুৱকে চৰাইবাহী ভুমুৰাগুৰি পথাৰৰ মাজত ড্ৰাগছ ভাং সেৱন কৰি থকা সময়তে স্থানীয় ৰাইজে হাতে লোটে ধৰি মিকিৰ ভেটা আৰক্ষীক গতাই দিয়ে। গাঁৱৰ ৰাইজে বহুত দিন ধৰি কৈ আছিলে যে এই এইটো বেয়া কাম, এইবিলাক নকৰিবি। বেলেগৰ ল'ৰা আহি গাঁৱৰ ল'ৰাটোক মানে বহুতবাৰ কোৱা হৈছিল। বেলেগৰ ল'ৰাবিলাক আহে এখন বাইকত তিনিটা চাৰিটা চাৰিটালৈকে আহে, সিহঁতে তিনিখন চাৰিখন বাইক এই বাৰীৰ মাজত ৰাখি ৰাখি ভাং খায়। আৰু কি খায় ঠিক নাই, ৰাইজেতো ওচৰ চাপি চাব নোৱাৰে। গাঁৱৰ ল'ৰা ছোৱালীবিলাকে চাই চাই মানে আমনি হৈছে, এতিয়া সেইকাৰণে কি পুলিচক লগাই দিয়া হৈছে। এতিয়া গাঁৱৰ সৰু সৰু ল'ৰা ছোৱালীবিলাকে এইবিলাকে দেখি দেখি সিহঁতক দেখি দেখি সিহঁতেও বেয়া হৈ যাবগৈ। গাঁওখনৰ পৰিৱেশবিলাক বেয়া হৈছে এই লকডাউনৰ সময়ত। আৰু যি এতিয়া চাই বাইক চলায় আমাৰ কি মানে ভয় খাই যায়। নিউজ ডেস্ক ৰিপৰ্ট, মৰিগাঁও সংবাদ।